फोन करीम गुवाहाटी गौशालत आठगाव स्थित गौशालत कार्यसूची हल पुवा दस बजा षोलो तारिखे पुवा दस बजा आम पता उत्तोलन हम उत्तोलक हम आम श्रीजुत होमजोग भट्टाचार्य मुख्य उपदेषा आसो पुवा एगार बजार पर सांस्कृतिक कार्यक्रम हुँचरी आम परेशन हम हुँचरी दल आम माति हुँचरी परेशन हम सन्ध्या छह बजा षोलो तारिखे सांस्कृतिक कार्यक्रम हम जो श्रीजुत सिद्धार्थ कुमार भट्टाचार्य विधायक पूब गुवाहाटी आम मुख्य अतिथि रूप में थको 17 এপ্রিল যদি আমি গুছি যাও 17 এপ্রিল আপনার সন্ধ্যা 5 বজার পর আমার সাংস্কৃতিক কার্যক্রম আমার আরম্ভ হব যত আমার সম্মানীয় সাংসদ শ্রীযুক্ত কুইন ওজা বাইদেউ থাকিব লগতে মুখ্য অতিথি রূপে থাকিব মুখ্যমন্ত্রী শ্রী ডক্টর হিমন্ত বিশ্ব শর্মা সম্মানীয় অতিথি রূপত থাকিব শ্রীযুত অশোক শ্রী সিংঘল আর শ্রীযুত রমেন্দ্র নারায়ণ কলিতাদেও লগতে আমি সম্বর্ধনা যে আপনার যেটা জানাইছো যে আমি 7 জন বিশিষ্ট ব্যক্তিসকলক আমি সম্বর্ধনাও জানাম তেখেত নাম অকল মই আপোনাক কৈছোঁ আৰু লগতে এতিয়াও কৈ দিওঁ শ্ৰীযুত কুলদা কুমাৰ ভট্টাচাৰ্য বিশিষ্ট শ্ৰীযুত কুলধৰ শইকীয়া শ্ৰীযুত দেৱব্ৰত দাস শ্ৰীযুত শংকৰলাল গোয়েনকা শ্ৰীযুত পুলক গগৈ শ্ৰীযুত ৰমেন বৰুৱা আৰু শ্ৰীমতী বিমলা গগৈ তাৰপিছত আপোনাৰ বাৰেবৰীয়া সংস্কৃতিৰ লগত আমি লগতে যেতিয়া সাংস্কৃতিক অনুষ্ঠানো আমি বিশেষ আমাৰ আকৰ্ষণ থাকিব শিল্পী জুবলি বৰুৱা তেখেতে আহিব আৰু সংগীত পৰিৱেশন কৰিব আপোনাৰ সকলোকে ৰিকুৱেষ্ট কৰিম যে তাতে উপস্থিত থাকিব আমাৰ লগত আৰু এই কাৰ্যক্ৰম আমি যিটো চেষ্টা কৰিছোঁ যিটো বৃহৎভাৱে চেষ্টা কৰিছোঁ ইয়াক তেতিয়া ছাকচেছ হ'ব যেতিয়া আপোনালোকে সকলোৱে তাত আহিব সকলোৱে লগত মিলি আমি বিহু উদযাপন কৰিম সকলোৱে লগত মিলি আমি এখন বৰ অসম কৰিম।